মৰমৰকনি হত মই অঙ্গৰাগ ভূঞা আৰু পঞ্চম শ্ৰেণী পৰিবেশৰ পাঠ্যপুথি আমি আৰু আমাৰ পৰিবেশৰ আমি এতিয়া অষ্টম পাঠত উপনীত হৈছোহি আৰু অষ্টম পাঠৰ নামটো হৈছে দুৰ্যোগ আৰু আমি এই পাঠটো আমি কেইবাটাও ভাগত ভগাই লৈছোঁ আৰু সৰু সৰু ভাগত আমি একাধিক্ৰমে এই পাঠত থকা বস্তুখিনি আলোচনা কৰি যাম এই ছবিখিনি প্ৰথমতে চোৱাচোন ইয়াত দেখিছানে এইবোৰ দেখিছা এই ছবিখিনি চোৱা ছবিখিনি দেখি এই বেলেগ বেলেগ ছবি দেখিছা নহয় এতিয়া মই কথা এটা প্ৰথমতে সুধি লওঁ এই ওপৰৰ ছবিকেইখনত তোমালোকে সচৰাচৰ দেখি থকা পৰিৱেশৰ এটা বিপৰীত ৰূপ দেখা পাইছানে সচৰাচৰ মানে আমি সাধাৰণতে দেখি থকা যে আমি সাধাৰণতে যিটো পৰিৱেশ দেখোঁ তাতকৈ সামান্য বেলেগ আছিলনে নাই এই ছবিকেইখন এই ছবিকেইখন আমি যিবোৰ সাধাৰণতে দেখোঁ তাতকৈ অলপ বেলেগ হয়নে নহয় ইয়াত বেলেগ কিবা এটা ঘটনা ঘটিছে ইয়াত এটা ঘটনা কি কি ঘটনা ঘটিছে মোক ক'ব নালাগে এয়া ঘটনা দেখিছা নহয় বেলেগ বেলেগ ঘটনা ঘটিছে এইবোৰ যিবোৰ আমি সচৰাচৰ দেখা নাই প্ৰকৃতিয়ে কিয় এনে বিধ্বংসী ৰূপ ধাৰণ কৰিছে বাৰু জানি লওঁ আহাচোন এই বস্তুবোৰ কোনে কৰিছে প্ৰকৃতিয়ে কৰিছে কিয় এনেকুৱা কৰিছে কিয় এনেধৰণৰ ৰূপ লৈছে সেইটো আমি এতিয়া জানিম প্ৰাকৃতিক আৰু মানৱসৃষ্ট ঘটনা বা পৰিঘটনাই ভয়াৱহ ৰূপ লৈ মুহূৰ্ততে পৰিৱেশৰ অভাৱনীয় ক্ষতিসাধন কৰিব পাৰে প্ৰকৃতিয়ে কেতিয়াবা নিজে বা কেতিয়াবা কেতিয়াবা মানুহে কৰা কিছুমান ঘটনাই বা পৰিঘটনাই মুহূৰ্ততে অলপ সময়ৰ ভিতৰতে গোটেই পৰিৱেশটো অভাৱনীয় আমি ভাবি পেলাই নোপোহা ইমান বেছি ক্ষতি কৰিব পাৰে এই ঘটনা বা পৰিঘটনাবোৰেই হৈছে দুৰ্যোগ এনেধৰণৰ যিবোৰ ঘটনা যিবোৰ ঘটনাই কম সময়ৰ ভিতৰতেই আমাৰ বহু বিস্তৰ ক্ষতি সাধন কৰে বা বহুত ডাঙৰ ক্ষতি সাধন কৰে সেইবোৰকে কোৱা হয় দুৰ্যোগ ওপৰত দেখা ছবিকেইখনৰ প্ৰত্যেকখনেই হৈছে একো একোটা দুৰ্যোগৰ দৃশ্য এই যে ছবিখিনি এই ছবিখিনি প্ৰতিটো এটা এটা দুৰ্যোগৰ দৃশ্য এইটো ভূমিকম্প ভূমিস্খলন বানপানী গৰাখহনীয়া বনজুই এইবোৰ একো একোটা দুৰ্যোগৰ ছবি হয় এতিয়া আমি ইয়ালৈ আহোঁ তোমালোকে কেতিয়াবা কিছু সময়ৰ বাবে ঘৰৰ মজিয়া বেৰ বস্তু বাহানি আদি হঠাৎ লৰচৰ কৰি কঁপি উঠা অনুভৱ কৰিছানে ভূমিকম্প অহাৰ বাবে এনে অৱস্থা হয় কেতিয়াবা কেতিয়াবা ঘপকৈ কঁপি উঠে নুঠে ঘপকৈ গোটেই মাটিবোৰ কঁপি উঠে ঘৰবোৰ কঁপি উঠে এইটো হ'ল ভূমিকম্প পৃথিৱীৰ উপৰিভাগ হঠাৎ কঁপি উঠিলে আমি ভূমিকম্প অহা বুলি কওঁ ভূমি মানে মাটি কম্প মানে কঁপা মাটি কঁপে ভূমিকম্প কোনো আগজাননী নিদিয়াকৈ আহে ই হ'ল সম্পূৰ্ণ প্ৰাকৃতিক কাৰণত হোৱা এটা পৰিঘটনা ভূমিকম্পৰ প্ৰাবল্য কেতিয়াবা খুব কম হয় বাবে আমি হয়তো ভূমিকম্প অহা গমেই নাপাওঁ ইয়াৰ প্ৰাবল্য কেতিয়াবা মজলীয়া ধৰণৰ আৰু কেতিয়াবা খুব বেছি হ'ব পাৰে এতিয়া কি হয় যে পৃথিৱীখন মানে কঁপি উঠে ঘৰ বাৰী কঁপি উঠে ওচৰ তলৰ মাটিখিনি কঁপি উঠে আৰু এইবোৰ এটা প্ৰাকৃতিক পৰিঘটনা আৰু এনেধৰণৰ পৰিঘটনা আগজাননী নিদিয়াকৈ আহে আৰু কেতিয়াবা কেতিয়াবা বহুত কমকৈ কঁপে কাৰণে আমি গমেই নাপাওঁ কিন্তু কিছুমান মজলীয়া আৰু কেতিয়াবা খুব বেছি প্ৰাবল্য মানে খুব বেছি ডাঙৰ ভূমিকম্প হ'ব পাৰে আৰু সেই ডাঙৰ ভূমিকম্প হ'লে ক্ষতিটো হ'বই নহয় জানো ভূমিকম্পৰ ফলত কি কি হয় জানি লওঁ আহা কেতিয়াবা মাটিত ফাট মেলি ওপৰলৈ পানী বালি আদি ওলাই আহে কেতিয়াবা ভূমিকম্পৰ ফলত মাটিত ফাট মেলে আৰু ফাট মেলি সেই ফাটেদি পানী বালি এইবোৰ ওলাই আহে ঘৰ দুৱাৰ ভাগে ভূমিকম্পৰ ফলত ঘৰ দুৱাৰবোৰ ভাগি যায় নদীৰ সুঁতি সলনি হয় নদীবোৰ এনেকৈ গৈ আছে নহয় এনেকৈ পাক মাৰি যায় সেই সুঁতিও সলনি হৈ যায় নদীৰ পাকটোৱে সলনি হৈ যায় নদীৰ বান্ধ ভাঙি বানপানী হয় কেতিয়াবা কেতিয়াবা ভূমিকম্প বহুত ডাঙৰ হ'লে নদীৰ পাৰত থকা বান্ধবোৰ ভাঙি যায় আৰু ফলত বানপানী হয় ভূমিস্খলন হয় বহু ঠাইত ভূমি মাটিবোৰ খহি পৰে নদীত খহি পৰে আৰু ভূমিকম্পৰ ফলত যেতিয়া কঁপে মাটিবোৰ ইফাল সিফাল হয় আৰু ভূমিস্খলন হয় বা মাটিবোৰ খহি পৰে ভূগৰ্ভৰ পৰা মাটি বালি শিল আদি উঠি আহি দ ঠাই ওখ কৰে কেতিয়াবা কেতিয়াবা কি হয় ডাঙৰ ভূমিকম্প হ'লে ভূগৰ্ভ পৃথিৱীৰ তলৰ পৰা মাটি বালি শিল আদি ওলাই আহি চাপৰ ঠাইবোৰ ওখ কৰি পেলায় ভূপৃষ্ঠৰ মাটি তললৈ বহি গৈ খাল বিল জলাভূমি আদি সৃষ্টি কৰে আৰু ওখ ঠাই কিছুমান আকৌ তললৈ সোমাই যায় দ ঠাইবোৰ কিছুমান দ ঠাইৰ পৰা কিছুমান ফাট মেলি শিল বালি ওপৰলৈ উঠি আহি দ ঠাইবোৰ ওখ হৈ যায় কেতিয়াবা কেতিয়াবা ওখ ঠাইবোৰ তললৈ সোমাই যায় আৰু ফলত তাত খাল বিল জলাভূমি আদিৰ সৃষ্টি হয় এইবোৰ হ'ল ভূমিকম্পৰ ফলত হোৱা ঘটনা ভূমিকম্পৰ প্ৰাবল্যক ৰিখটাৰ স্কেলত জোখা হয় ভূমিকম্প জোখা যন্ত্ৰটোক চাইজমাগ্ৰাফ চিছমোগ্ৰাফ হ'বলৈ আছে আচলতে এইটো
সিস্মোগ্রাফ বা সাইজোমোগ্রাফ বুলিও বহুত ইয়াতে কৈছে এটো আমি সিস্মোগ্রাফ বুলিও কওঁ ঠিক আছে সিস্মোগ্রাফ বা সাইজোমোগ্রাফ ইয়াত সাইজোমোগ্রাফ বুলি কৈছে তোমালোকে কিতাপত যদি সাইজোমোগ্রাফ আছে তাকে কবা কিন্তু ইয়াত জানি থৈ দিয়া ইয়াক সিস্মোগ্রাফ বুলিও কয় আৰু কিহত জোখে ভূমিকম্প জোখা স্কেলটো হৈছে রিখটাৰ স্কেল বেছি প্ৰাবল্যৰ ভূমিকম্পৰ পৰিণাম কিমান ভয়াৱহ হ'ব পাৰে তাৰ এটা উদাহৰণ তলত দিয়া হ'ল কিছুমান আহিলে ভূমিকম্প গমেই নাপাওঁ কিছুমান মজলীয়া আমি গম পাওঁ বিশেষ ক্ষতি নহয় কিন্তু বেছি প্ৰাবল্য ভূমিকম্প হ'লে কেনেকুৱা ধৰণৰ ক্ষতি সাধন হ'ব পাৰে এটা উদাহৰণ চোৱা অসমৰ ইতিহাসত আটাইতকৈ ডাঙৰ ভূমিকম্পটো অনুভূত হৈছিল 1950 চনৰ 15 আগষ্ট তাৰিখে সেইদিনা অসমবাসীয়ে বৰ উলহ মালহেৰে ভাৰতৰ তৃতীয়টো স্বাধীনতা দিৱস পালন কৰিছিল হঠাৎ সন্ধিয়া প্ৰায় 7:39 ভূমিকম্পৰ এটা প্ৰবল জোকাৰণি অনুভূত হৈছিল সেইদিনা আছিল 1950 চনৰ 15 আগষ্ট মানে স্বাধীনতা দিৱস মানুহবোৰে উলহ মালহেৰে ভাৰতৰ তৃতীয়টো স্বাধীনতা দিৱস উদযাপন কৰিছিল আৰু কিন্তু হঠাৎ 7:39 মানুহবোৰে দেখিলে যে কিবা কঁপিছে মানে ভূমিকম্প আহিছে তাৰপিছত কি হ'ল চোৱা এই ভূমিকম্পৰ ফলত মাটিত ডাঙৰ ডাঙৰ ফাট মেলি ভূগৰ্ভৰ পৰা গৰম পানী মাটি বালি শিল আদি ওলাই আহিছিল কিছুমান ঠাইত ডাঙৰ ফাট মেলি পানী বালি এইবোৰ ওলাই আহিছিল গৰম পানী ওলাই আহিছিল ব্ৰহ্মপুত্ৰ নদীৰ তলি ওপৰলৈ উঠি আহিছিল ব্ৰহ্মপুত্ৰ নদীখনৰ তলিও ওপৰলৈ উঠি আহিছিল এনেদৰে বহু ঠাইত দ মাটি উঠি আহি ওখ হৈছিল আৰু কিছুমান ঠাইত দ ঠাইবোৰ ওপৰলৈ উঠি আহিছিল আহি ওখ হৈ গ'লগৈ আনহাতে মাটি তললৈ বহি গৈ খাল বিল জলাহ আদিৰ সৃষ্টি হৈছিল কিছুমান ওখ ঠাইত মাটিবোৰ যে তললৈ সোমাই গৈ খাল বিল জলাহ আদিৰো সৃষ্টি হৈছিল চানডুবি বিলৰ নাম শুনিছা নহয় চানডুবি বিল ভূমিকম্পৰ ফলতেই সৃষ্টি হৈছিল এই চানডুবি ঠাইখিনি আগতে ওখ আছিল কিন্তু ভূমিকম্পৰ ফলত সেইখিনি বহি গৈ তাত এখন বিল হৈ গ'ল এই চানডুবি বিলখন সেই 1950 চনৰ 15 আগষ্টত হোৱা ভূমিকম্পৰ ফলতেই হৈছিল বহুতো ঘৰ দুৱাৰ দলং ৰেল লাইন আদি ভাঙি পৰিছিল অসমৰ কীৰ্তিচিহ্নসমূহৰ বিস্তৰ ক্ষতিসাধন হৈছিল এই ভূমিকম্পত অত্যধিক ভূমিস্খলন হোৱাৰ ফলত সোৱণশিৰি নদীৰ গতি কেইবাদিন ধৰি স্থবিৰ হৈ পৰিছিল ইমান ভূমিস্খলন হ'ল ইমান মাটি খহি পৰিল যে সোৱণশিৰি নদী পানী সোঁতটোৱে নবলা হৈছিল পানী ঢৌটো বন্ধ হৈ পৰিছিল ইমানেই বেছি ভূমিস্খলন হৈছিল মানে ইমান ডাঙৰ ভূমিকম্প হৈছিল ভাবি চোৱাচোন বাৰু তাৰ পাছত প্ৰবল বানপানীৰ সৃষ্টি হৈছিল আৰু এই ভূমিকম্প হৈ যোৱাৰ পিছতেই বানপানী হ'বলৈ ধৰিলে এই ভূমিকম্পত অসমত প্ৰায় 4,700 লোকে প্ৰাণ হেৰুৱাইছিল বহুতো প্ৰাণী আৰু চৰাই চিৰিকটিৰ মৃত্যু হৈছিল বহুতো মানুহ গৃহহাৰা হৈছিল আৰু সা সম্পত্তি খেতিপথাৰ গছ গছনি আদিৰ বিস্তৰ ক্ষতিসাধন হৈছিল হঠাতে হোৱা এই ডাঙৰ ভূমিকম্পই অসমৰ বৃহৎ ধ্বংসস্তূপত পৰিণত কৰিছিল অসমৰ বৃহৎ এলেকা ধ্বংসস্তূপত পৰিণত কৰিছিল মানে কিছুমান মানুহৰ ঘৰবোৰ নাইকিয়া হৈ গ'ল ঘৰ ভাঙি থাকিল খেতিপথাৰ নাইকিয়া হৈ গ'ল ঠিক আছে সা সম্পত্তি নাইকিয়া হ'ল আৰু বহু 4,700 মানুহ ঢুকাল ভাবাচোন কিমানজন মানুহ মৰিল আৰু তাৰ লগতে বহুতো প্ৰাণী আৰু চৰাই চিৰিকটিৰো মৃত্যু ঘটিছিল এটা এটা অসমৰ ডাঙৰ এটা ক্ষতি কৰিলে বৃহৎ এলেকা ভাঙি ছিঙি একে ধ্বংসস্তূপত পৰিণত কৰিছিল এটা জানি লওঁ আহা এইখিনি অসমৰ এটা উদাহৰণ পালা ডাঙৰ ভূমিকম্প হ'লে কি হয় আৰু এটা ভূমিকম্পৰ উদাহৰণ চোৱা সাগৰৰ বুকুত হোৱা ভূমিকম্পৰ ফলত সাগৰৰ পানীত বিশাল ঢৌৰ সৃষ্টি হয় এনে ঢৌৱে বহু মিটাৰ ওপৰলৈ উঠি বিস্তৰভাৱে চাৰিওফালে বিয়পি পৰি সাগৰীয় উপকূল অঞ্চলত বানপানীৰ সৃষ্টি কৰে ইয়াক চুনামি বুলি কোৱা হয় চুনামি এটা প্ৰাকৃতিক দুৰ্যোগ কেতিয়াবা কেতিয়াবা এইটো মাটিতে হয় কেতিয়াবা কেতিয়াবা সাগৰতো ভূমিকম্প হয় সাগৰত ভূমিকম্প হ'লে পানীবোৰ ওপৰলৈ বহু ওপৰলৈ উঠি আহে পানী বহু ওপৰলৈ উঠি সাগৰৰ পাৰৰ যিবোৰ ঠাই আছে সেইবোৰ বুৰাই নিমিষতে খুব অত্যন্ত কম সময়ৰ ভিতৰতে সেইবোৰ বুৰাই মানুহবোৰৰ বিস্তৰ ক্ষতি সাধন কৰে এই ধৰণৰ ভূমিকম্প আহিলে চুনামি অহা বুলি কোৱা হয় কি বুলি কোৱা হয় চুনামি অহা বুলি কোৱা হয় আৰু ভূমিকম্পৰ দৰে চুনামিও এটা প্ৰাকৃতিক দুৰ্যোগ আমি এতিয়া এইখিনি কথাই মনত ৰাখোঁ আমাৰ এই ভাগটোত আমি ভূমিকম্পৰ বিষয়ে জানিলোঁ চুনামিৰ বিষয়ে জানিলোঁ আৰু প্ৰাকৃতিক দুৰ্যোগনো কাককৈ জানিলোঁ ইয়াৰ পৰৱৰ্তী ভাগত এনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে আৰু আলোচনা কৰিম পিছে তেতিয়ালৈকে মোক বিদায় দিয়া আৰু ধন্যবাদ